দুটা বছৰৰ অন্তত এই অসম লোকসেৱা আয়োগৰ যি আজি পৰীক্ষাৰ ঘোষণা কৰি ৰিজাল্ট ঘোষণা কৰিছে যোৰহাটৰ ভাল খবৰ আৰু ক'ব লাগিব যে দুখৰ মাজে কথা সুখৰ খবৰ ক'ব লাগিব আজি য'ত আমি উপস্থিত আছোঁ তেখেতৰ পিতৃ বিয়োগ আজি 11 দিন হৈছে চাৰ্টো হৈছে কিন্তু তেনে সময়ত এটা ভাল খবৰ আহি পৰিছে আমি পোনে তেনে চাব পাৰিম তোমাৰ নামটো মোৰ নাম অৰুণাভ জ্যোতি বৰুৱা আজি ঘটিত হোৱা পৰীক্ষাত তোমাৰ ৰেংক মোৰ 87 ৰেংক ক'বলৈ বেয়া লাগিছে আচলতে আজি তোমাৰ যি পৰিৱেশ ধৰ ঘৰত দুখৰ মাজে সুখৰ খবৰ কি ক'বা আপোনালোকে দেখিছে এতিয়া আৰু সুখটো প্ৰকাশো কৰিব পৰা নাই মই তেনেকৈ দেউতাৰ সেইটো মিছ কৰা হ'ব মোৰ কাৰণে সদায় দেউতাই খবৰ দেউতাৰ এইটো ৰিজাল্টৰ কাৰণে বহুত আশাবাদ আছিলে কিন্তু তেওঁ নাপালে ৰিজাল্টো সেইটোৱে কি ক'ম বাকী আপোনালোকে মই ইয়াতে যোৰহাট কাৰ্মেল স্কুলৰ পৰা পঢ়া মই হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলোঁ চোলভোগৰ পৰা তাৰপৰা মই নিজৰ গ্ৰেজুৱেশ্যন কৰিলোঁ ইঞ্জিনিয়াৰিঙত মেকানিকেল ইঞ্জিনিয়াৰিঙত যোৰহাট ইঞ্জিনিয়াৰিং কলেজৰ পৰা তাৰপৰা মই এই অসম লোকসেৱা কাৰণে মই প্ৰিপেৰেশ্যন ষ্টাৰ্ট দুজন বন্ধু হয় তোমাৰ নমস্কাৰ মোৰ নাম কাৰ্তিক কমল শইকীয়া মই 23 ৰেংক SES 23 ৰেংক পাইছোঁ মোৰ শিক্ষা কৰিবলৈ মই VKV মাজুলীত পঢ়িছিলোঁ ক্লাছ 10লৈকে বিবেকানন্দ কেন্দ্ৰীয় বিদ্যালয় তাৰপিছত চলব্ৰুকত পঢ়িলোঁ তাৰপিছত যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়ত মই মেকানিকেল বিভাগত স্নাতক তাৰপিছত মই বম্বে স্থিত টাটা ইনষ্টিটিউট অফ ছ'চিয়েল ছায়েন্সেছত মোৰ ক্ৰিমিনলজি এণ্ড জাষ্টিছ স্পেচিয়েলাইজেশ্যনত মই মোৰ মানে মাষ্টাৰ্ছ ডিগ্ৰী কৰিছিলোঁ হয় হয় আমি একেলগে প্ৰিপেৰেশ্যন কৰা অঁ তো ধৰক 2020 চনৰ পৰা তেতিয়া এই চাকৰি পেলাই আহিছে মই মাষ্টাৰ ডিগ্ৰী কৰি পেলাই আহিছোঁ তাৰপিছত ধৰক সেই একেলগে পেৰেলেলি আমি প্ৰিপেৰেশ্যন কৰা নাই আশা এৰা কেতিয়াও নাছিলোঁ আমাৰ চৰকাৰৰ ওপৰত সদায় বিশ্বাস আছিলে যে আমি যিহেতু পৰীক্ষা আমি নিজৰ ভাল হাৰ্ডৱৰ্ক কৰি দিছোঁ তো আমাৰ লগত অন্যায় নহয় বুলি আমি আশা ৰাখিছিলোঁ সদায় ধৰক সকলোলৈ মোৰ আন্তৰিক কৃতজ্ঞতা মই জ্ঞাপন কৰিছোঁ বহুতে মৰম বহুতৰ আশীৰ্বাদ বহুতৰ দিহা পৰামৰ্শ আজি মই পৰিস্থিতিৰ উত্তীৰ্ণ হৈছোঁ মই বুলি নহয় আজি 331 জন বা যিমান যি পৰীক্ষাত উত্তীৰ্ণ হৈছে ইণ্টাৰভিউলৈকে তেওঁলোকক সকলোলৈকে মোৰ নিজৰ অভিনন্দন আৰু ধৰক এনেকৈয়ে আশীৰ্বাদ কৰি যাওক আগুৱাই লৈ যাওক আপোনালোকে সহায় কৰে যেন ধন্যবাদ তেওঁলোকক আমাৰ NT24 তেওঁলোকৰ অভিনন্দন জনাইছোঁ আৰু আমাৰ আৰু পৰিয়ালৰ আজি খুব দুখৰ দিন তাৰ পিছতে ভাল খবৰ বেছি পচন্দ কৰোঁ হয় আজি মামা নাই তেওঁৰ পিতৃ নাই মোৰ মামা হয় কিন্তু আজি তেওঁ মামাই খুব আশা কৰিছিলে আৰু আশামতে আজি মামাৰ আমি আশীৰ্বাদ বুলি ধৰিছোঁ আমি আজি বহুত দুখৰ মাজত আজি সুখী হৈছোঁ অন্তত মামাৰ আশীৰ্বাদ এয়াই আমি কি ক'ম আৰু দুখৰ মাজতে ভাল খবৰ আছিলে দুজন বন্ধু আছিলে আজি এনেদৰে যি পিতৃৰ শ্ৰাদ্ধত আজি তেওঁ এটা ভাল খবৰ পাইছিলে লগতে বন্ধু আহিছিলে একেলগে শিক্ষা গ্ৰহণ কৰি আছিলে আৰু দুজন আজি এই দিনৰ দিনটোত আজি ভাল খবৰ এটা পাইছে ক'ব লাগিব যে যি দুটা বছৰৰ অন্তত চৰকাৰ যি হাইকোৰ্টৰ ঘোষণা আছিলে ষ্টে কৰি ৰাখিছিলে তাৰপিছত যি ফলাফল পাইছে সঁচাকৈ উৎফুল্লিত হৈ পৰিছে যোৰহাটৰ এখন ঘৰ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।